My dear students, তো আমি আজি এটা নতুন টপিক আৰম্ভ কৰিবলৈ ওলাইছোঁ. So we are all studying this chapter, molecular basis of inheritance. আৰু আজি যিটো আমি বিষয় লৈছোঁ এইটো হৈছে কি যে characteristics of genetic material. আমি ইতিমধ্যে already we have discussed how the genetic material, that is DNA as genetic material, was proven, and we also discussed about the experiment performed by Hershey and Chase. Hershey আৰু চেজৰ পৰীক্ষাটোৰ সহায়ত কিদৰে DNA এটা জেনেটিক মেটেৰিয়েল এই কথাটো সাব্যস্ত কৰা হৈছিল এই কথাটো আমি পঢ়িছোঁ. আমি ইতিমধ্যে পঢ়িছোঁ যে জেনেটিক মেটেৰিয়েল হিচাপে ডিএনএটো RNAতকৈ কিয় বেছি সুইটেবল, why DNA is more suitable than RNA, সেই কথাটো আমি পঢ়িছোঁ. তেতিয়া আমাৰ কেইটামান জেনেটিক মেটেৰিয়েলৰ কেইটামান ফাণ্ডামেণ্টেল কেৰেক্টাৰিষ্টিক্স আছে. দেয়াৰ আৰ ছাম ফাণ্ডামেণ্টেল ফিচাৰ্ছ অফ জেনেটিক মেটেৰিয়েল. মানে জেনেটিক মেটেৰিয়েল হ'ব লাগিলে এই কেৰেক্টাৰকেইটা থাকিব লাগিব. আৰু আমি জানো যে DNA এজ এ জেনেটিক মেটেৰিয়েল হেজ অল দিজ ফাণ্ডামেণ্টেল ফিচাৰ্ছ. এই মৌলিক যিকেইটা বৈশিষ্ট্য, এই বৈশিষ্ট্যকেইটা DNAৰ আছে. So now let us start with these fundamental features of genetic material. প্ৰথম যিটো জেনেটিক মেটেৰিয়েলৰ বৈশিষ্ট্যৰ কথা কোৱা হৈছে এইটো হ'ল কি যে জেনেটিক মেটেৰিয়েল দে শুড হেভ দ্য এবিলিটি টু ৰেপ্লিকেট. মই তোমালোকক এই প্ৰত্যেকটো লাইনৰ মিনিংকেইটা কৈ আছোঁ. জেনেটিক মেটেৰিয়েল শুড হেভ দ্য এবিলিটি টু ৰেপ্লিকেট. তাৰমানে হৈছে কি যে জেনেটিক মেটেৰিয়েলবিলাকে তাৰ নিজৰ নিচিনা এটা সম্পূৰ্ণ কপি প্ৰডিউচ কৰিব পৰা তাৰ ক্ষমতা থাকিব লাগিব. আৰু সেই নিজৰ নিচিনা মলিকুল বা নিজৰ নিচিনা কপি প্ৰডিউচ কৰিব পৰা তাৰ ক্ষমতাটোকে আমি ৰেপ্লিকেশ্যন বুলি কওঁ. তো আমি জানো যে DNA তাৰ নিচিনা হুবহু একে ধৰণৰ কপি প্ৰডিউচ কৰিব পাৰে, আৰু সেই কথাটো আমি ইতিমধ্যে অলপ পিছত আমি পঢ়িম. তো গতিকে সেই প্ৰচেছটোক ৰেপ্লিকেশ্যন বুলি কোৱা হয়. ঠিক আছে. 2 নম্বৰ, যে জেনেটিক মেটেৰিয়েল শুড বি ষ্টেবল both structurally and chemically. জেনেটিক মেটেৰিয়েলবিলাক অত্যন্ত সুস্থিৰ হ'ব লাগিব. এই পইণ্টটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ, কাৰণ আমি জানো যে DNAৰ এই গুণটো আছে বিকজ অফ দ্য হাইড্ৰজেন বণ্ডছ that are present in between the two polynucleotide chains of DNA. And it is because of the presence of these hydrogen bonds, genetic material or DNA is structurally and chemically highly stable. 3 নম্বৰটো কৈছে কি যে it should have the ability to undergo slow mutation required for evolution. এই পইণ্টটো এটা অত্যন্ত দৰকাৰী পইণ্ট. কিয় কৈছোঁ যে কাৰণ জিনীয় পদাৰ্থবিলাকৰ তোমালোকে জানা যে DNAৰ খুব শ্ল'লি চেঞ্জ হয়, আৰু সেই পৰিৱৰ্তনটো আমি প্ৰথমেই পাওঁ যে কোষ বিভাজনৰ সময়ত during the period of cell division, in meiosis cell division, we know that there is an exchange of genetic material between non-sister chromatids of homologous chromosome. এই কথাটো আমি মিওসিছত জানো, মিওসিছত পঢ়িছোঁ. homologous chromosome থকা যিবিলাক non-sister chromatid, সেই non-sister chromatidবিলাকৰ মাজত DNA এক্সচেঞ্জ হয়. অৰ্থাৎ তাতো কি হয় যে প্ৰতিটো তোমাৰ জননকোষ সৃষ্টি হ'বৰ কাৰণে আচলতে DNAৰ কি হ'ব লাগিব, পৰিৱৰ্তন হ'ব লাগিব, DNAৰ চেঞ্জ হ'ব লাগিব. আৰু সেইটো আমি জানো যে এইটো ৰিকম্বিনেশ্যন বা ক্ৰছিং অভাৰৰ ফলত এই ঘটনাটো ঘটে. তো গতিকে সেই ধৰণৰ যিটো চেঞ্জ, সেই চেঞ্জটো DNAত হ'ব লাগিব. তাৰ উপৰিও DNAত এক ধৰণৰ শ্ল'লি, এইটোতো নৰ্মেল পৰ্যায়ত কোষ বিভাজনত এই ধৰণৰ চেঞ্জ আমি দেখা পাওঁ, বাট দেয়াৰ মাইট বি এনাডাৰ কাইণ্ড অফ ইউৰ চেঞ্জেছ হুইচ উই মে কল এজ মিউটেশ্যন. DNAত বা জিনত এই ধৰণৰ খুব গ্ৰেজুৱেল বা খুব শ্ল' লেভেলৰ চেঞ্জ হ'ব লাগিব, যিটো চেঞ্জে কি কৰে, হুইচ ইজ ৰিকুৱাৰ্ড ফৰ ইভলিউশ্যন. আৰু জৈৱ বিৱৰ্তনৰ কাৰণে সেই পৰিৱৰ্তনটো দৰকাৰী. গতিকে সেই চেঞ্জটো জেনেটিক মেটেৰিয়েলত হ'ব, কাৰণ জেনেটিক মেটেৰিয়েলত হোৱা চেঞ্জটো কি হ'ব যে DNAত যদি এবাৰ যদি চেঞ্জ হয়, ডেট চেঞ্জ উইল ইমিডিয়েটলি কেন পাছ টু দ্য নেক্সট জেনেৰেশ্যন. তাৰ পিছৰ পৰৱৰ্তী জেনেৰেশ্যনলৈকে গুচি যাব পাৰে, সেইটো জেনেৰেশ্যনৰ পৰা আকৌ নেক্সট জেনেৰেশ্যনলৈকে গুচি যাব পাৰে. তো এই ধৰণে কি হ'ব পাৰে, এটা জেনেৰেশ্যনত যদি কিবা পৰিৱৰ্তন হয়, সেই পৰিৱৰ্তনটোৱে পিছৰ জেনেৰেশ্যনবিলাকলৈকে গুচি যাব পাৰে. এণ্ড বাই দিছ ৱে ইভলিউশ্যন কেন প্ৰচিড, বাই দিছ ৱে ইভলিউশ্যন কেন টেক প্লেচ.
তাৰপাছত আৰু এটা ইম্পৰ্টেণ্ট কথা কৈছে, ইট শুড বি এবল টু এক্সপ্ৰেছ ইন দ্য ফৰ্ম অফ মেণ্ডেলিয়ান ট্ৰেইটছ। তোমালোকে মেণ্ডেলিয়ান ট্ৰেইটছৰ মিনিংটো তোমালোকে জেনেটিক্সৰ যিটো প্ৰথম চেপ্টাৰ আছে প্ৰিন্সিপল অফ জেনেটিক্স, তাত তোমালোকে পাবা। ট্ৰেইট বুলি ক'লে আমি কি বুজোঁ, যে দেয়াৰ আৰ চাম স্পেচিফিক ট্ৰেইটছ আৰ চাম স্পেচিফিক কেৰেক্টাৰ্ছ অফ ইণ্ডিভিজুৱেলছ হুইচ আৰ ৰিপ্ৰেজেণ্টেড বাই এ চাৰ্টেইন এলিল অফ এ জিন। মানে এটা জিনৰ বা এটা এলিলৰ কাৰণে সৃষ্টি হোৱা এটা নতুন চৰিত্ৰক বা যিকোনো এটা চৰিত্ৰক আমি ট্ৰেইট বুলি কওঁ। আৰু আমি জানো যে মেণ্ডেলিয়ান ট্ৰেইট বুলি ক'লে আমি সেই মেণ্ডেলে ক্ৰছ যিটো আমাৰ এক্সপেৰিমেণ্ট কৰিছিলে তোমালোকে পাইছা, সেই পৰীক্ষাটোত মেণ্ডেলে কি কৰিছিলে, যে তোমাৰ যিটো ট্ৰেইট আছিল মেণ্ডেলৰ পৰীক্ষাত, যেনে ষ্টেম হেইট, গছডালৰ উচ্চতাটো, সেইটো এটা ট্ৰেইট। আৰু আমি জানো যে সেই ট্ৰেইটটোত দুটা আমি কণ্ট্ৰাষ্টিং এলিল পাইছিলোঁ, এটা পাইছিলোঁ কেপিটেল টি, আনটো পাইছিলোঁ আমি স্মল টি। এটাই যদি তল বুজায়, আনটোৱে দৰ্ফ বুজায়। তো গতিকে এই তল আৰু দৰ্ফ এই দুটা যে চৰিত্ৰ আছিলে, আমি জানো যে তল আৰু দৰ্ফ এই চৰিত্ৰ দুটাক এটা এটা এলিলে কি কৰে, ৰিপ্ৰেজেণ্ট কৰে। তাৰমানে আমি ক'ব পাৰোঁ কেপিটেল টিয়ে আচলতে টলনেছটো বুজাব, স্মল টিয়ে ডৰ্ফনেছটো বুজাব। তাৰমানে both দিছ কেপিটেল টি এণ্ড স্মল টি আৰ নাথিং বাট দে আৰ দ্য এলিলছ। তো আমি ক'ব পাৰোঁ দে আৰ দ্য জেনেটিক মেটেৰিয়েলছ। তাৰমানে আমি দেখিলোঁ কি, যে জেনেটিক মেটেৰিয়েলটোৱে কেপিটেল টি বা স্মল টিয়ে কি কৰিলে, এটা নিৰ্দিষ্ট চৰিত্ৰ হিচাপে বা ট্ৰেইট হিচাপে সি আত্মপ্ৰকাশ কৰিলে। তো সি কি হিচাপে আত্মপ্ৰকাশ কৰিলে, যে ইট এক্সপ্ৰেছেছ ইট চেল্ফ এজ এ ট্ৰেইট, দিছ ট্ৰেইট মে বি টল অৰ দিছ ট্ৰেইট মে বি ইউৰ ডৰ্ফ। তো এই ধৰণে তাৰমানে ইট শুড বি এবল টু এক্সপ্ৰেছ ইন দ্য ফৰ্ম অফ মেণ্ডেলিয়ান ট্ৰেইটছ। তাৰপাছত শেষৰটো কৈছে কি, যে দ্য জেনেটিক মেটেৰিয়েল শুড হেভ দ্য এবিলিটি টু ৰিপেয়াৰ এনি এৰৰ্ছ। তো এইটো এটা বিৰাট ডাঙৰ মানে গুণ, যে জেনেটিক মেটেৰিয়েলবিলাকৰ সি যদি কিবা যদি এৰৰ থাকে বা যদি ভুল হয়, কাৰণ আমি দেখিম যে DNA-ৰ ৰেপ্লিকেশ্যন বুলি এটা প্ৰচেছ পাবা তোমালোকে ইয়াৰ পিছত। ৰেপ্লিকেশ্যন মানে হৈছে কি, যে সি তাৰ নিচিনা হুবহু একেধৰণৰ কপি সৃষ্টি কৰা যিটো প্ৰচেছ, সেইটোক আমি ৰেপ্লিকেশ্যন বুলি কওঁ। চ' নাও ইন দিছ প্ৰচেছ অফ ৰেপ্লিকেশ্যন দেয়াৰ মে বি চাম এৰৰ্ছ। ৰেপ্লিকেশ্যনত এটা DNA-ৰ পৰা দুটা DNA হয়, আৰু এই প্ৰচেছটোত নিউক্লিঅ'টাইডবিলাক পৰস্পৰ ইটোৰ লগত আনটো যুক্ত হয়। এতিয়া এই ধৰণে যুক্ত হোৱা অৱস্থাত কেতিয়াবা তোমাৰ ভুলক্ৰমে কিছুমান ভুলবশতঃ কিছুমান নিউক্লিঅ'টাইড আহি যোগ হ'ব, হয়তো যোগ হ'ব পাৰে, হয়তো আদাৰৱাইজ হ'ব নালাগিছিল, কিন্তু হ'ব পাৰে। যদি তেনেকুৱা হয়, ইফ দিছ থিংছ হেপেন, দেন হোৱাট উইল হেপেন, DNA have the ability to repair that errors. DNA নিজকে ৰিপেয়াৰ কৰিব পৰা এনেকুৱা মেকানিজিম আছে, সেই মেকানিজিমবিলাক এতিয়া ইয়াতে নালাগে আমাক। তো সেই ৰিপেয়াৰিং এৰৰ, মানে সেই এৰৰটো বা সেই ভুলটো সি ৰিপেয়াৰ কৰিব পৰা DNA-ৰ ক্ষমতা আছে। তো এইকেইটা হৈছে কি, যে আমাৰ জেনেটিক মেটেৰিয়েলৰ খুব ইম্পৰ্টেণ্ট বৈশিষ্ট্য। আৰু ৰিপেয়াৰ কৰাৰ ক্ষমতা আছে কাৰণেই আমি কৈছোঁ কি DNA ইজ হাইলি ষ্টেবল। যদি ৰিপেয়াৰ কৰিব নোৱাৰিলে হয়, তেতিয়াহ'লেতো তোমাৰ পৰিৱৰ্তন হৈ DNA-টোৰ মানে তাৰ এক্সিষ্টেঞ্চতেই এটা মানে সাংঘাতিক প্ৰভাৱ পৰিলে হয়। বাট DNA কেন ৰেজিষ্ট এনি কাইণ্ড অফ চেঞ্জেছ, আৰু সি এই ধৰণৰ চেঞ্জক সি ৰেজিষ্ট কৰিব পাৰে, সি ৰিপেয়াৰ কৰিব পাৰে। তো এইকেইটা তাৰ মৌলিক কেৰেক্টাৰিষ্টিক বা ফাণ্ডামেণ্টেল কেৰেক্টাৰিষ্টিক। তো এইকেইটা কথা আমি মনত ৰাখিব লাগিব। তো এতিয়া নাও উই আৰ গোইং টু ফ'কাছ অন এ পাৰ্টিকুলাৰ কেৰেক্টাৰিষ্টিক্স, দিছ ফাৰ্ষ্ট ওৱান। ইয়াতে আমি যিটো লিখিছোঁ যে জেনেটিক মেটেৰিয়েল শুড হেভ দ্য এবিলিটি টু ৰেপ্লিকেট। তো আমি এতিয়া এই বস্তুটো অলপ ডিটেইলছত আমি পঢ়িব লাগিব, আৰু আমি ডিটেইলছত পঢ়িব লাগিব যে ইয়াতে আমাক লাগিব যে মেকানিজিম অফ DNA ৰেপ্লিকেশ্যন, হাউ DNA ইজ ৰেপ্লিকেটেড, এই কথাটো আমি এতিয়া বুজিব লাগিব। তো এইটো চোৱাৰ কাৰণে আমি প্ৰথম ফাৰ্ষ্ট অফ অল উই আৰ গোয়িং টু এ নিউ টপিক। আমি এটা নতুন টপিকত আহিছোঁ। ইয়াতে এটা বস্তু মানে দেখা পাইছা যে এই ডায়েগ্ৰামটোত। চ' হিয়াৰ ইট ইজ ৰিটেন, ইয়াতে লিখা হৈছে কি, যে জেনেৰেলাইজ মডেল অফ, ইউ কেন চি দিছ, জেনেৰেলাইজ মডেল অফ ছেমি কনজাৰ্ভেটিভ ৰেপ্লিকেশ্যন অফ DNA। অ'কে, তাৰ মানে কি, ইয়াতে এটা ৰেপ্লিকেশ্যন দেখুওৱা হৈছে। আমি এইমাত্ৰ যিটো কথা কৈছোঁ যে জেনেটিক মেটেৰিয়েলৰ এটা বৈশিষ্ট্য আছে যে সি ৰেপ্লিকেশ্যন কৰিব পাৰে, মানে তাৰ নিচিনা হুবহু সি দুটা নতুন DNA সি সৃষ্টি কৰিব পাৰে। এতিয়া এই প্ৰচেছটোক আমি ৰেপ্লিকেশ্যন বুলি কওঁ।
It's a replication. This process is replication, and here we can see that one DNA is replicated into two, and you can see these are the two strands of DNA. এই দুটা হৈছে ডিএনএৰ মূল যি দুটা সূত্ৰ এই দুটা, আৰু আমি ইয়াতে দেখিছোঁ যে এই সূত্ৰ দুডালৰ ওপৰত নতুনকৈ দুডাল এনেকুৱা সূত্ৰ সৃষ্টি হৈছে, ইয়াতেও সৃষ্টি হৈছে, ইয়াতেও সৃষ্টি হৈছে. These two are the new strands. ইয়াতে লিখা আছে সেইকাৰণে old তাৰ ওপৰত new. তো এই ধৰণে আমি দেখা পাইছোঁ যে পুৰণি ষ্ট্ৰেণ্ডৰ ওপৰত এইডাল পুৰণি ষ্ট্ৰেণ্ড, দুডালৰ ডিৰেকশ্যন উল্টা, এইডালৰ যদি 5 to 3 তেতিয়াহ'লে আনডালৰ এইফালৰ পৰা 5 to 3, ইয়াতে 5 to 2 লিখি দিয়া নাই বাৰু. তো গতিকে দেখা গৈছে কি যে পুৰণি ষ্ট্ৰেণ্ডৰ ওপৰত নতুন ধৰণৰ ষ্ট্ৰেণ্ড ফৰ্ম হ'ব পাৰে. আৰু কেনেকৈ ফৰ্ম হয় আমি জানিছোঁ, এইবিলাক অল্টাৰনেট বেছ পেয়াৰ. ইয়াতে অল্টাৰনেট বেছ পেয়াৰিং হৈছে A, T, G, C, নাই এইটো জানা তোমালোকে. তো গতিকে এই ধৰণে পুৰণিৰ ওপৰত, পুৰণি ষ্ট্ৰেণ্ডৰ ওপৰত আমি নতুন ষ্ট্ৰেণ্ড ফৰ্মেশ্যন হোৱা যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াৰ দ্বাৰা আমি দেখা পাইছোঁ যে এটা ডিএনএৰ পৰা দুটা ডিএনএ ইয়াতে সৃষ্টি হৈছে, and this process is called as replication of DNA. Now we see that these replication processes also called as semi-conservative process. Now why this word is used? এই শব্দটো কিয় ইউজ কৰা হৈছে, কিয় আমি ডিএনএ ৰেপ্লিকেশ্যনক ছেমি কনজাৰ্ভেটিভ ৰেপ্লিকেশ্যন বুলি কৈছোঁ? এতিয়া আমি এই ছেমি কনজাৰ্ভেটিভ শব্দটোৰ মিনিংটো বুজিব লাগিব. ছেমি মানে হৈছে হাফ, কনজাৰ্ভ মানে হৈছে সংৰক্ষিত হৈ থকা. এতিয়া তোমালোকে দেখিছা যে এই ৰঙা কালাৰৰ যিটো ডিএনএ, এইটোৱে যে দুটা নতুন যে ডিএনএ ফৰ্ম কৰিলে, এই নতুন ডিএনএ দুটাত আমি দেখা পাইছোঁ যে ৰঙাটোও আছে, নীলাও আছে. তাৰমানে ৰঙাটো হৈছে আগৰটো, তাৰ ওপৰত নতুন এডাল ষ্ট্ৰেণ্ড ফৰ্ম হৈছে, এইডাল নীলাডাল, ব্লুডাল ইয়াতো. তো তাৰমানে দেখা পাইছোঁ এডাল নিউ, আনডাল অ'ল্ড. তাৰমানে এই প্ৰত্যেকটো ডিএনএ, এই এটা ডিএনএৰ পৰা দুটা ডিএনএ হৈছে, আৰু এই ডিএনএ দুটাত আমি দেখিছোঁ কি যে পুৰণিৰ ওপৰত নতুনডাল ফৰ্ম হৈছে, ইয়াতেও পুৰণিৰ ওপৰত নতুনডাল ফৰ্ম হৈছে. ঠিক আছে, তো এডাল পুৰণি আৰু আনডাল নতুন, ইয়াতো এডাল পুৰণি আৰু আনডাল নতুন. তাৰমানে আমি দেখা পালোঁ যে ডিএনএটোৰ এপ্লিকেশ্যন হোৱাৰ সময়ত কি হয় যে তাৰ পুৰণি ষ্ট্ৰেণ্ড দুডাল কিবা প্ৰকাৰে সংৰক্ষিত হৈ থাকিব, পুৰণি ষ্ট্ৰেণ্ডডাল নোহোৱাকৈ ডিএনএ হ'ব নোৱাৰে. তাৰমানে নতুন ডিএনএত যদি এডাল পুৰণি থাকিব, আনডাল নতুন থাকিব, তাৰমানে সম্পূৰ্ণৰূপে নতুনো নহয় আৰু সম্পূৰ্ণৰূপে পুৰণিও নহয়. এণ্ড দিছ mode of replication is called as semi-conservative বা অৰ্ধ সংৰক্ষণশীল পদ্ধতিৰ ৰেপ্লিকেশ্যন বুলি কোৱা হয়. আৰু এই যে ডিএনএৰ যে এই যে ছেমি কনজাৰ্ভেটিভ যে ৰেপ্লিকেশ্যনটো যে কোৱা হৈছে, এই ছেমি কনজাৰ্ভেটিভ ৰেপ্লিকেশ্যনটো এক্সপেৰিমেণ্টেলি প্ৰুভ কৰিছিলে দুজন বিজ্ঞানীয়ে, আৰু তেওঁলোকৰ সেই এক্সপেৰিমেণ্টটো এতিয়া আমাক লাগিব, আৰু সেই এক্সপেৰিমেণ্টটো হৈছে মেজেলছন এণ্ড ষ্টাল এক্সপেৰিমেণ্ট. টো দিছ এক্সপেৰিমেণ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট. আমি এতিয়া এই এক্সপেৰিমেণ্টটোৰ ডিটেইলছত যাবলৈ আমি চেষ্টা কৰিম. কি কৰিছে আমি প্ৰথমৰ পৰা আমি অলপ চাই যাম. চ' ফাৰ্ষ্ট, আচ্ছা, তো উই আৰ ষ্টাৰ্টিং উইথ মেজেলছন এণ্ড ষ্টাল এক্সপেৰিমেণ্ট. তলত এইটো দিয়া আছে মেজেলছন এণ্ড ষ্টাল এক্সপেৰিমেণ্ট. তো কি কৰিছে, প্ৰথম তেওঁলোকে চাই ল'বা, তেওঁলোকে এটা আমি যে সেই হাৰ্ছে আৰু চেজৰ পৰীক্ষাত যে আমি পাইছিলোঁ যে হাৰ্ছে আৰু চেজেও প্ৰথম কি কৰিছিলে, বেক্টেৰিয়াক এনেকৈ তোমাৰ টিউবৰ ভিতৰত, ফ্লাক্সৰ ভিতৰত লৈ পেলাই এনেকৈ বেক্টেৰিয়াক কালচাৰ কৰিছিল, নহয় জানো? তো হিয়াৰ অলছ' দে ডিড দ্য ছেম থিং. তেওঁলোকে কি কৰিছে যে ইকোলাই বেক্টেৰিয়াক তেওঁলোকে এটা এনেকুৱা মিডিয়ামত তেওঁলোকে ৰাখিছে আৰু গ্ৰ' হ'ব দিছে, বৃদ্ধি হ'ব দিছে. ঠিক আছে, এতিয়া চোৱা, এই ইকোলাই বেক্টেৰিয়াটোক যেতিয়া বৃদ্ধি হ'ব দিছে, যিমানবাৰ ইকোলাই চেলটোৱে বংশবৃদ্ধি কৰিব, মানে এটাৰ পৰা দুটা হ'ব, দুটাৰ পৰা চাৰিটা হ'ব, চাৰিটাৰ পৰা আঠটা হ'ব, প্ৰত্যেকবাৰেই ইকোলাইত থকা যিখিনি ডিএনএ, সেই ডিএনএখিনিও কি হ'ব, ৰেপ্লিকেট হ'ব. কাৰণ আমি এটা কথা জানো যে ডিএনএ ৰেপ্লিকেশ্যন ইজ এ প্ৰচেছ হুইচ টেক্স প্লেচ বিফ'ৰ চেল ডিভিজন. এই কথাটো তোমালোকে ফাৰ্ষ্ট ইয়েৰত পাইছা.
কোষ বিভাজন আৰম্ভ হোৱাৰ আগতে কোষ বিভাজনৰ তোমালোকে যদি মনত আছে তেতিয়াহ'লে নিশ্চয় মনত পেলাব পাৰিবা তোমালোকে যে সেল সাইকেলৰ আমি যেটো ফাৰ্স্ট ইয়াৰত পাইছিলোঁ এটা বস্তু সেল সাইকেলৰ যেটোক আমি কওঁ ইণ্টাৰফেজ বুলি অৰ্থাৎ কোষ বিভাজন হোৱাৰ আগৰ যিখিনি ফেজ সেই ইণ্টাৰফেজৰ আমি তিনিটা ভাগ পাইছিলোঁ G1 S G2 তাৰে যেটো S ফেজ আছিলে সেই S ফেজত তোমালোকে সাবা এনসিআরটি টেক্সটবুকখন উলিয়াই যে S ফেজত ডিএনএ ৰেপ্লিকেশন হয় ডিএনএ ৰেপ্লিকেশন হয় মানে এটা ডিএনএৰ পৰা দুটা ডিএনএ হয় তো গতিকে কোষটোৱে যিমানবাৰ হি তাৰ নিচিনা হুবহু দুটা সেল প্ৰডিউস কৰিব কোষৰ নিউক্লিয়াছত থকা ডিএনএ খিনিও কি হ'ব ডাবল হৈ গৈ থাকিব দ্যাট মিন্স দ্য ডিএনএ অলসো উইল বি ৰেপ্লিকেটেড কেনেকৈ ৰেপ্লিকেট হ'ব আমি মাত্ৰ ওপৰত যেটো প্ৰসেস দেখুৱালো তো গতিকে এতিয়া তেওঁলোকে কৰিছে কি যে ইয়াৰে যিবোৰ ব্যাকটেৰিয়েল সেল আছে সেই ব্যাকটেৰিয়েল সেলবিলাক তেওঁলোকে এটা মিডিয়ামত তেওঁলোকে দিছে কালচাৰ মিডিয়ামটো তেওঁলোকে N15 নামৰ এটা নাইট্ৰজেনৰ আইসোটোপ তোমালোকে আইসোটোপটো জানা কেমিষ্ট্ৰিত পাইছা তো আইসোটোপবিলাক একেই আচলতে তাৰ নিউট্ৰনটোৰ সংখ্যাটো বেলেগ বেলেগ হয় সেই কাৰণে N15 আৰু N14 নাইট্ৰজেনৰ দুটা এনেকুৱা আইসোটোপ আছে আৰু তাৰে N15 টো হেভি আইসোটোপ বুলি আমি কওঁ আৰু N14 টো এটা লাইট আইসোটোপ বুলি কওঁ এই দুটা আইসোটোপ দিয়া হৈছে বাট দিজ আৰ নন ৰেডিও এক্টিভ মই আকৌ এবাৰ ৰিমাইণ্ড কৰি দিছোঁ আগৰ যেটো এক্সপেৰিমেণ্ট আমি কৰিছিলোঁ হাৰ্সে এণ্ড চেজৰ এক্সপেৰিমেণ্টত আমি ব্যৱহাৰ কৰিছিলোঁ 32P ফসফৰাছ আৰু 35S সালফাৰ সেই দুটা কিন্তু আছিল ৰেডিও এক্টিভ আইসোটোপ বাট ইয়াতে যে দুটা আইসোটোপ আমি ইউজ কৰিছোঁ দিজ আৰ নন ৰেডিও এক্টিভ আইসোটোপ আচ্ছা এতিয়া যেতিয়াই আমি N15 টো মিডিয়ামত আমি দি দিছোঁ দিয়াৰ লগে লগে N15 মিডিয়ামত যিমানবিলাক তোমাৰ ব্যাকটেৰিয়াৰ সৃষ্টি হ'ব আৰু লগে লগে যিমানবোৰ ডিএনএৰ সৃষ্টি হ'ব বা ডিএনএ ৰেপ্লিকেশন হ'ব সেই প্ৰত্যেকবোৰ ডিএনএৰ আমি জানো দুডাল ষ্ট্ৰেণ্ড আছে সেই দুডাল ষ্ট্ৰেণ্ডতে কি হ'ব N15 টো গুচি আহিব নাইট্ৰজেন 15 টো তাত গুচি আহিব অটোমেটিক কিয় গুচি আহিব কাৰণ তোমাৰ ডিএনএ টো ফৰ্ম হ'বৰ কাৰণে আমাক নাইট্ৰজেনাছ বেছ লাগিব নাইট্ৰজেনাছ বেছবোৰৰ সহায়ত নতুন ডিএনএ ফৰ্ম হ'ব আৰু সেই নাইট্ৰজেনাছ বেছবিলাকৰ সহায়ত যেটো নতুন ডিএনএ ফৰ্ম হ'ব আৰু ইয়াতে আমি নাইট্ৰজেন 15 দিছোঁ অৰ্থাৎ নাইট্ৰজেনৰ যেটো সোৰ্স আছে ইয়াতে ইট ইজ অলৰেডি লেবেলড তাত N15 সোৰ্স দিয়া হৈছে গতিকে অবভিয়াছলি ডিএনএৰ ডিউডাল ষ্ট্ৰেণ্ডতে আমাৰ কি হ'ব আমি তোমাৰ N15 টো আমি পাই যাম আচ্ছা এতিয়া দেখুৱা হৈছে কি যে এইটো তোমাৰ কেইবাটাও জেনাৰেশ্যনৰ কাৰণে আসলতে তোমাৰ এইটো হৈছে N15 টো ইয়াতে আমাৰ ইকোলাই সেলবিলাকত আহি যাব আৰু এই ইকোলাই সেলবিলাকৰ ডিএনএ টো N15 টো আহিছে নে নাই মানে নতুন ডিএনএ যিকেইটা তোমাৰ ইকোলাই সেলৰ বংশবৃদ্ধি হোৱাৰ ফলত যিমানবোৰ ইকোলাই সেল সৃষ্টি হৈছে সেই ইকোলাই সেলবিলাকত থকা ডিএনএ টোত বা নতুনকৈ সৃষ্টি হোৱা ডিএনএ খিনিত N15 টো আহিছে নে নাই বা লেবেলড হৈছে নে নাই সেইটো চেক কৰাৰ কাৰণে আমাৰ এটা পদ্ধতি আছে ইয়াতে আৰু সেই পদ্ধতিটো হৈছে কি এইটো পদ্ধতি ইউ ক্যান সি দিস প্ৰসেস এই যে টিউবটো দেখা পাইছা টিউব লাইক স্ট্ৰাকচাৰ এই টিউবটো হৈছে ইয়াতো আছে এইটো এটা টিউব এই টিউবটো হৈছে কি ডেনসিটি গ্ৰেডিয়েন্ট সেন্ট্ৰিফুগেশন টিউব এই টিউবটোত এটা কি আছে যে ইয়াতে এটা তোমাৰ মানে দ্ৰব্য এটা লোৱা হয় one substance is used that is cesium chloride CSCl আৰু এই CSCl ৰ যেটো তোমাৰ মানে মিডিয়াম ইয়াতে এই টিউবটোৰ ভিতৰত CSCl দিয়া হয় চক কৰা হয় আৰু যিমানে আমি CSCl দিম যিমানে আমি cesium chloride দিম হিমানে এই যেটো টিউব সেই টিউবটোৰ এটা গ্ৰেডিয়েন্ট ফৰ্ম হ'ব গ্ৰেডিয়েন্ট মানে কি ওপৰৰ পৰা তললৈ আমি এটা ডিফাৰেন্স পাম আৰু সেই গ্ৰেডিয়েন্টটো আসলতে ডেনসিটি গ্ৰেডিয়েন্ট ঘনত্বৰ গ্ৰেডিয়েন্ট অৰ্থাৎ কথাটো এনেকৈ আমি সহজ ভাষাত বুজিব পাৰো যে আমি যদি বেলেগ ঘনত্বৰ যদি আমি যিকোনো পদাৰ্থ যিকোনো বস্তু যদি আমি এই টিউবত যদি ৰাখো বিশেষকৈ মলিকুল বা আমাৰ তোমাৰ এটম তেতিয়া আমি দেখিম কি যে যাৰ ডেনসিটি বেছি হি তলত গৈ পেলাই কি কৰিব এই ধৰণে হি সেডিমেন্ট ফৰ্ম কৰিব তলত গৈ পেলাই এই ধৰণে হি তোমাৰ থাকিব যাৰ ডেনসিটি কম হি ওপৰত থাকিব তো এটা মানে বুজা গল যে CSCl নিজেই এটা এই ধৰণৰ তোমাৰ ডেনসিটিৰ পাৰ্থক্য থকা এটা বা গ্ৰেডিয়েন্ট থকা এটা মানে কি কৰিব মিডিয়াম এটা সৃষ্টি কৰিব কাৰণ গ্ৰেভিটেশনাল ফোৰ্স এইফালে বেছি গতিকে সেই কাৰণে যেটো হেভি
হেভি বস্তুটোৱে সদায় তলফালে গৈ পেলাই থাকিব আৰু যিটো পাতল বস্তু লাইট বস্তু সেইটো ওপৰত গৈ পেলাই থাকিব এই কথাটো আমি জানো তো এতিয়া আমি ইয়াতে যিটো আমি প্ৰথম তোমাৰ DNA আমি পাইছিলোঁ নতুনকৈ ফৰ্ম হোৱা যিমানবিলাক DNA এই DNA বিলাকত N15টো আহিছেনে নাই সেইটো চোৱাৰ কাৰণে আমি ইয়াৰে বেক্টেৰিয়েল চেলৰ পৰা আমি DNA কিছু উলিয়াই ল'ব লাগিব আৰু লৈ পেলাই সেই DNAক যদি আমি এই টিউবত যদি দি দিওঁ তেতিয়া দেখিম কি যে এই DNA বিলাকৰ দুয়োডাল ষ্ট্ৰেণ্ডতে আমি N15 আহিছে আৰু তেওঁলোকে এইটো দি পেলাই দেখিছে যে নতুনকৈ সৃষ্টি হোৱা N15 মিডিয়ামত যিমান নতুনকৈ সৃষ্টি হৈছে DNA all these DNA have N15 in their both of the strands সিহঁতৰ গোটেই তোমাৰ দুয়োডাল শৃংখলতেই বা দুয়োডাল ষ্ট্ৰেণ্ডতে আচলতে N15টো আছে বিকজ N15 ইজ হেভি N15টো যিহেতু হেভি গতিকে সি তলত আছে এইখিনি ঠাইত আছে য'ত আচলতে গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আটাইতকৈ বেছি গতিকে তলফালে সি তোমাৰ আহি পেলাই ছেডিমেণ্ট ফৰ্ম কৰিছে নাও হোৱাট দে ডিড তো তেওঁলোকে এইটো দেখা পালে যে আচলতে N15টো আমাৰ নতুন DNA বিলাকত আহিছে আৰু এইবাৰ সেই N15 থকা কিছু DNAক তেওঁলোকে কৰিলে কি তোমাৰ N14 মিডিয়ামলৈকে ট্ৰান্সফাৰ কৰিলে নিৰ্দিষ্ট এটা সময়ত ফৰ এক্সাম্পল 20 মিনিট ইয়াতে ওপৰত লিখি দিয়া নাই 20 মিনিট পিছত তেওঁলোকে কৰিলে কি তোমাৰ এটা অন্য মিডিয়ামত এই বেক্টেৰিয়েল চেলবিলাকক N15 মিডিয়ামৰ পৰা উঠাই পেলাই তেওঁলোকে কৰিলে কি এটা অন্য মিডিয়ামত এইটো জেনেৰেশ্যন 1 এই জেনেৰেশ্যন 1 তেওঁলোকে অৰ্থাৎ বেলেগ এটা মিডিয়ামত আৰু এই মিডিয়ামটোত এইবাৰ N15 নাই এইবাৰ এই মিডিয়ামটোত আছে N14 এই যিটো ব্লু কালাৰ এই N14 মিডিয়ামলৈকে ট্ৰান্সফাৰ কৰিছে আৰু N14 মিডিয়ামত ট্ৰান্সফাৰ কৰি পেলাই তাত তেওঁলোকে কি কৰিছে যে ৰেপ্লিকেশ্যন হ'ব দিছে আকৌ কি হ'ব ইয়াৰ পৰা চেলটো ইয়ালৈকে যেতিয়া তুমি লৈ আহিবা তেতিয়া N14 মিডিয়ামতো চেলবিলাকে কি হ'ব ক্ৰমান্বয়ে সেই চেলবিলাকে তোমাৰ তাৰ সংখ্যাটো বৃদ্ধি হ'ব দ্যাট মিনছ দ্য চেল উইল গ্ৰ' ইন N14 মিডিয়াম যিমানে চেলবিলাক গ্ৰ' হ'ব তাত থকা যিটো DNA সেই DNA অট'মেটিক কি হ'ব আকৌ ৰেপ্লিকেট হ'ব ছেম টু ছেম ইয়াতে যিদৰে N15টো ৰেপ্লিকেট হৈছিলে ইয়াতেও কি হ'ব N14 মিডিয়ামত দি দিয়াৰ লগে লগে সেই একে চেলবিলাকৰ DNAটো কি হ'ব আকৌ ৰেপ্লিকেট হ'ব তো now this DNA are they have started replicating in N14 medium তো গতিকে N14 মিডিয়ামত তেওঁলোকে ৰাখিলে আৰু তেওঁলোকে 20 মিনিট পিছত কি কৰিলে তোমাৰ সেই আকৌ কি কৰিলে DNAটো তাৰ পৰা এক্সট্ৰাক্ট কৰিলে ইয়াতে যেনেকৈ N15 মিডিয়ামত ৰখাৰ পিছত DNAটো তেওঁলোকে ইয়াতে এই টিউবটোত দি পেলাই চাইছিল এবাৰ N14 মিডিয়ামত ৰখাৰ পিছত তেওঁলোকে পুনৰবাৰ কি কৰিলে সেই DNAটো তেওঁলোকে টেষ্ট কৰিলে আৰু টেষ্ট কৰি তেওঁলোকে আকৌ এই টিউবত দিলে পুনৰবাৰ তেওঁলোকে আকৌ টিউবত দিলে আৰু টিউবত দিয়াৰ পাছত এইবাৰ ৰিজাল্টটো তোমালোকে চোৱা আগতে আমি দেখা পাইছিলোঁ N15টো একদম তলত আহিছিলে এই DNAৰ যিটো ছেডিমেণ্ট পৰিছিলে এইটো একদম তলত আছিলে এইবাৰ কিন্তু আমি দেখা পাইছোঁ যে এইটো তোমাৰ মাজত আছে তাৰমানে এইবাৰ নিশ্চয় বুজা গৈছে যে N15ৰ উপৰিও ইয়াত N14ও তাৰমানে আছে ইয়াত N14ও আছে ঠিক আছে সেইকাৰণে মাজত হৈছে আমি এনেকৈ ক'ব নোৱাৰোঁ যে দুয়োটা মানে DNA যে কমপ্লিট যে তোমাৰ ইয়াতে N14 মিডিয়ামত যিকেইটা DNA ফৰ্ম হৈছে গোটেই DNA কেইটাত N14 থকা বুলি আমি ক'ব নোৱাৰোঁ কিয় নোৱাৰোঁ কাৰণ যদি N14 থাকিলে হয় তেতিয়াহ'লে এইখিনি মানক ফৰ্ম হ'লহেঁতেন ইয়াতে আমি দেখা পাইছোঁ এইটোত চোৱা এইটোত N14 আছে গতিকে ইয়াতে ফৰ্ম হৈছে এই ছেডিমেণ্টটো কিন্তু ইয়াতে আমাৰ মাজত ফৰ্ম হৈছে এই ছেডিমেণ্টটো মাজত ফৰ্ম হৈছে তাৰমানে আমি বুজিছোঁ কি যে N14 মিডিয়ামত DNAটো যেতিয়া আমাৰ চেলটোৱে যেতিয়া বংশবৃদ্ধি কৰিলে বা DNAটো যেতিয়া ৰেপ্লিকেশ্যন হোৱাৰ লগে লগে N14 মিডিয়ামত যিডাল নতুন ষ্ট্ৰেণ্ড ফৰ্ম হৈছে DNAৰ সেই নতুন ষ্ট্ৰেণ্ডডালত N14 আছে কিন্তু এই নতুন ষ্ট্ৰেণ্ডডাল যিহেতু পুৰণ ষ্ট্ৰেণ্ডডালৰ ওপৰত ফৰ্ম হৈছে গতিকে N15টো আছে পাইছা নহয় বুজি N15টো আছে কাৰণ পুৰণ ষ্ট্ৰেণ্ডডালত আমি জানো যে পুৰণ ষ্ট্ৰেণ্ডডালত কি আছে তাৰে আগৰ যিডাল ষ্ট্ৰেণ্ড আছিলে সেই আগৰ ষ্ট্ৰেণ্ডডালত N15 আছে কাৰণ বিকজ প্ৰিভিয়াছলি আমি আগৰ মিডিয়ামটোত কি আছিল N15 আছিল যেতিয়াই আমি N15ৰ পৰা N14লৈকে আমি ট্ৰান্সফাৰ কৰি দিলোঁ আৰু N14ত যেতিয়া আমি ৰেপ্লিকেশ্যন হ'ব দিলোঁ তেতিয়া N14 মিডিয়ামত যি দুডাল নতুন ষ্ট্ৰেণ্ড ফৰ্ম হৈছে সেই নতুন ষ্ট্ৰেণ্ড দুডালত আচলতে N14 আছে কিন্তু পুৰণ ষ্ট্ৰেণ্ডডাল যিহেতু তাৰ পৰা আমি গুচাই পেলাব পৰা নাই গতিকে পুৰণ ষ্ট্ৰেণ্ডডালত কি আছে N15 আছে তাৰ মানে আমি বুজিছোঁ কি যে নতুন N14 মিডিয়ামত যিমানবিলাক আমাৰ DNA ফৰ্ম হৈছে এই DNAবোৰত আমি ক'ব পাৰোঁ যে DNAবোৰৰ এডাল শৃংখলত যদি N14
আনডালত N15 তাৰমানে এডাল যদি ওল্ড আনডাল নিউ ওল্ডটো কেনেকৈ আমি বুজিছোঁ N15 দি বুজিছোঁ কিয় বুজিছোঁ কাৰণ এই N15টো আগৰ যিটো ওল্ড মিডিয়াম আছিলে তাত আমাৰ N15 আছিল তো আমি দেখা পালোঁ যে এই নতুন যিবোৰ DNA অল দিছ DNA আৰ ইনফেক্ট দে আৰ ইণ্টাৰমিডিয়েট আৰু এনেকুৱা DNA বিলাকক আমি হাইব্ৰিড বুলি কওঁ N15 N14 দুটা আছে হাইব্ৰিড এইটো N15 দুটা আছে এইটোক আমি হেভি বুলি কওঁ আৰু এইটোক আমি হাইব্ৰিড বুলি কওঁ আচ্ছা এইবাৰ কি কৰিলে তেওঁলোকে চাবা 20 মিনিট পিছত তেওঁলোকে বিভাজনটো লক্ষ্য কৰিছিল এইবাৰ 40 মিনিট সময় ইয়াতে বিভাজন হ'ব দিলে মানে আৰু এবাৰ সেল কেটা বিভাজিত হ'ব দিলে সেলস ৰেপ্লিকেট ইন দা সেকেন্ড টাইম আৰু এইবাৰ বিভাজিত হ'ব দিওতে জেনাৰেশন 2 তেওঁলোকে কি দেখিলে চোৱা যিকেটা নতুন নতুন সেল প্ৰডিউস হৈছিল এই নতুন নতুন সেল কেইটাৰ পৰা ডিএনএ আকৌ তেওঁলোকে উলিয়াই আনি পেলাই তেওঁলোকে আকৌ ইয়াত দি দিলে দি দিয়াৰ লগে লগে এইবাৰ কি হ'ল এইবাৰ আমি দেখিছো কি যে নতুন ডিএনএ যিমান প্ৰডিউস হৈছে এই ডিএনএ বোৰৰ কিছুমান ডিএনএত N15 N14 দুটা আছে আৰু কিছুমানত N14 আছে প্ৰথমবাৰৰ কাৰণে N14 আহিছে আৰু N14 যে আছে হেতু আমি কেনেকৈ গম পাইছো কাৰণ সেডিমেন্টটো এবাৰ ওপৰত ফৰ্ম হৈছে আমি কৈছো অলৰেডি যে N14 টো যেহেতু লাইট ডিএনএ গতিকে হি সদায় ওপৰত সেডিমেন্ট ফৰ্ম কৰে তো এই কথাটোৰ পৰা আমি এইটোৱে বুজিছো যে প্ৰথমতে N15ত আছিল ধৰি লৈছো এটা ব্যাকটেৰিয়া N15ত আছিল তাৰ পৰা এটাৰ পৰা দুটা হ'ল N14 মিডিয়ামত দুটা হোৱাৰ লগে লগে মানে এটা ডিএনএৰ পৰা দুটা ডিএনএ সৃষ্টি হ'ল এতিয়া N14 মিডিয়ামত আমি দেখিলো যে দুটা ডিএনএ আসলতে কি N15 N14 দুটা ডিএনএৰ ষ্ট্ৰেণ্ডতে N15 N14 আছে এবাৰ আমি ৰেপ্লিকেশন হ'ব দিলো দুটাৰ পৰা চাৰিটা হ'ল এবাৰ চাৰিটা যেতিয়া হ'ল চাৰিটাত আমি দেখিলো যে তাৰে 50% চাৰিটা ডিএনএৰ 50% ডিএনএ অৰ্থাৎ দুটা ডিএনএৰ কি আছে N14 আছে বাকি দুটাৰ কি আছে N15 আছে তাৰ মানে আমি সংখ্যাত যিমানে ডিএনএটো বাঢ়ি যাব ৰেপ্লিকেশন যিমানে হৈ যাব হিমানে আমি দেখিম কি যে নতুন ষ্ট্ৰেণ্ডটো ফৰ্ম হৈ যাব কিন্তু পুৰণ ষ্ট্ৰেণ্ডটো নোহোৱা হৈ গৈছে নেকি পুৰণ ষ্ট্ৰেণ্ডটো নোহোৱা হৈ যোৱা নাই পুৰণ ষ্ট্ৰেণ্ডটো আছে তাৰ মানে আমি ক'ব পাৰো যে আধা বাহি ক্ৰমান্বয়ে তাৰ মানে কনজাৰভেশন হৈ গৈ আছে মানে এইটোই হৈছে আমাৰ সেমি কনজাৰভেশন দ্যাট ইজ হাফ ইজ কনজাৰ্ভড হয় হাফ কনজাৰ্ভ হৈছে ইয়াতে আৰু ইয়াতে জানিবা বাকি নতুন অংশ আৰু ইয়াতে জানিবা কনজাৰ্ভ হোৱা অংশ তো আকৌ যদি আমি যদি সংখ্যাত যদি তোমাৰ সেলটো যদি আৰু বৃদ্ধি হ'ব দিও N14 মিডিয়ামত তেতিয়া দেখিম কি আমি N14 থকা ডিএনএৰ পৰিমাণ বেছি হৈ গৈছে N15 থকা ডিএনএৰ পৰিমাণ কমি গৈছে তথাপিও কিন্তু N15 থকা ডিএনএ নোহোৱা হৈ যোৱা নাই এতিয়া একে কথাখিনিকে আমি অন্য এটা বেছি ভালকে আমি বুজিম এই ডায়াগ্ৰামটোত সি ইন দিস ডায়াগ্ৰাম ইয়াত আমাৰ বেছি ভালকে আছে চোৱা তো এক্স্যাক্টলি কি হৈছিল এক্স্যাক্টলি আমাৰ এইটোৱে হৈছিল যে প্ৰথম আছিল আমি N15 এইটো আছিল ৰঙা নহয় আমি N15 মিডিয়ামত ব্যাকটেৰিয়া যেটো লৈছিলো সেই ব্যাকটেৰিয়াত যেতিয়া আমি কালচাৰ কৰিছিলো N15ত তেতিয়া আমি কি পাইছিলো যে তাত থকা ডিএনএ দুডাল ষ্ট্ৰেণ্ডতে ডিএনএৰ N15 টো আহিছিল আৰু সেই কাৰণে আমি যেতিয়া সেন্ট্ৰিফুগেশন টিউবত যেতিয়া দিলো তেতিয়া আমি এইখিনি ঠাইত একেবাৰে তলত গৈ পেলাই হি সেডিমেন্ট ফৰ্ম কৰিছে এতিয়া যেতিয়া আমি N14 মিডিয়ামত দিলো N14 মিডিয়ামত দি দিয়াৰ লগে লগে চোৱা ইফালে এইবাৰ নতুন ডাল আহিলে এই ডালত N14 আছে ঠিক আছে এই ডালত N14 আছে তাৰ মানে পুৰণিৰ ওপৰত নতুন ফৰ্ম হৈছে গতিকে N15 ইয়াতো আছে N15 আৰু এই N15 টো মাজত ফৰ্ম হয় এইটো আকৌ যেতিয়া আমি থাৰ্ড জেনাৰেশন কৰি দিয়াৰ লগে লগে আমি এই দুডাল ডিএনএৰ পৰা কি হ'ল চাৰিটা সৃষ্টি হৈছে আসলতে চাৰিটা সেল সৃষ্টি হৈছে মানে চাৰিটা ডিএনএ ফৰ্ম হৈছে তো এইটোৰ পৰা এই দুটা ডিএনএ ফৰ্ম হৈছে এইটোৰ পৰা এই দুটা ফৰ্ম হৈছে এতিয়া তুমি চোৱা এই ব্লু ডালৰ ওপৰত নতুন ব্লু এডাল ফৰ্ম হৈছে ৰাইট ইয়াতে ৰঙা ডালৰ ওপৰত ব্লু এডাল ফৰ্ম হৈছে ইয়াতে ৰঙা ডালৰ ওপৰত ব্লু এডাল ফৰ্ম হৈছে আৰু ব্লু ডালৰ ওপৰত ব্লু ফৰ্ম হৈছে এতিয়া আমি ধৰি লৈছো যে ব্লু বিলাক হৈছে কি সব বিলাক N14 ব্লু বিলাকত গোটেইবোৰত N14 আছে আৰু ইয়াতে এইটোত কি আছে N15 আৰু N14 আছে তাৰ মানে আমি দেখা পালো কি যে 50% ডিএনএ যদি N14 বাকি 50% ৰ আছে N15 তো এই ধৰণে আমি তোমাৰ পালো তো গতিকে এই কথাটোৰ দ্বাৰা আমি এইটোৱে দেখা পাইছো যে যিমানে আমি বঢ়াই যাম যিমানে আমি জেনাৰেশন বিলাক আমি এক্সটেন্ড কৰি যাম হিমানেই আমি দেখিম কি যে N14 থকা বা নতুন ডিএনএৰ পৰিমাণটো ক্ৰমাৎ বাঢ়ি গৈ থাকিব কিন্তু পুৰণি যেটো পৰিমাণ আছিল এই পুৰণি পৰিমাণটো তোমাৰ এটা পৰ্চনত ৰৈ যাব অৱশ্যে পাৰ্সেন্টেজটো কমি আহিব যেনে আমি কবই পাৰো
যে প্ৰথমবাৰ আমি পাইছিলোঁ যে গোটেই 100% DNA তোমাৰ কি আছিলে N15 আছিলে হেভি আছিলে এইবাৰ প্ৰথম জেনেৰেশ্যনত আমি দেখা পালোঁ 50% অৰ্থাৎ আধা বা দুটাৰ এটা নহয় সৰি তোমাৰ এই প্ৰথম জেনেৰেশ্যনত আমি দেখা পালোঁ যে গোটেইবোৰ কি হ'ল যে N15 N14 হ'ল দিজ আৰ অল হাইব্ৰিড এবাৰ ছেকেণ্ড জেনেৰেশ্যনত আমি দেখা পালোঁ যে 50% যদি হাইব্ৰিড তেতিয়াহ'লে বাকী অন্য 50% হৈ গ'ল তোমাৰ লাইট পাতল এবাৰ যদি আৰু আমি এটা জেনেৰেশ্যনত কৰোঁ তেতিয়াহ'লে এইটোৰ পৰা দুটা 2 2 4 এইটোৰ পৰা দুটা 4 2 6 এইটোৰ পৰা দুটা 6 2 8 তাৰমানে টোটেল 8টা হ'ব এতিয়া 8টাৰ যদি আমি উলিয়াওঁ 8টাৰ কিমানটা ওলাব সেই কথাটো তোমালোকে নিজে ভাবাচোন টোটেল যদি আমি এইটোৰ পৰা যদি থাৰ্ড জেনেৰেশ্যনত যদি আমি 8টা পাওঁ 8টা ডিএনএৰ এইটোৰ পৰাটো আমাৰ নতুন N14 নহয় জানো এইটোৰ পৰা দুটা আহিল N14 দুটা পালোঁ আমি তাৰপাছত ইয়াতো আমি N14 ইয়াতো দুটা পাম অৰ্থাৎ 2 2 4টা পাম এই 4টাত আমাৰ কি থাকিব তোমাৰ N14 থাকিব আৰু ইয়াতে আমি N14 থকা দুটা পাম গতিকে 4 2 6টা তাৰমানে 8টাৰ 6টাতেই আমাৰ N14 থাকিব আৰু বাকি দুটাতহে N15 N14 থাকিব তো এই ধৰণে আমি তাৰ পাৰ্চেন্টেজ উলিয়াব পাৰোঁ কিমান পাৰ্চেন্টেজৰ N14 আছে আৰু কিমান পাৰ্চেন্টেজৰ N15 N14 আছে এই ধৰণে আমি উলিয়াব পাৰোঁ তো গতিকে আমি এই কথাটোৱে আমাক এইটো কথাই দেখাইছে যে আচলতে যেটো আমাৰ তোমাৰ জেনেটিক মেটেৰিয়েল এই জেনেটিক মেটেৰিয়েলটো আচলতে কি হয় যে ইট ইজ অলৱেজ দ্য ৰেপ্লিকেশ্যন অফ দ্য জেনেটিক মেটেৰিয়েল it is always a semi conservative process আৰু এইটো এটা অতি সেমি কনজাৰভেটিভ প্ৰসেস আৰু এই এক্সপেৰিমেন্টটো আমাৰ এক্সামৰ কাৰণে অত্যন্ত দৰকাৰী এইটো মানে এবাৰ নাহিলে এবাৰ আহিবই পৰীক্ষাত আৰু মই ভাবিছো যে এইবাৰো আমাৰ যদি ফাইনেল পৰীক্ষা হয় সঠিক সময়ত তেতিয়াহলে আমি নিশ্চয় এই এক্সপেৰিমেন্টটো আমাৰ দিবই পাৰে এইবাৰো মোৰ তলৰ লিংকত আমি দিয়া থাকিব এইটো বস্তু আমাৰ মেজেলসন এণ্ড ষ্টাল এক্সপেৰিমেন্ট দিয়া থাকিব আমি আজি অলপ সোনকালেই ভিডিঅ'টো শেষ কৰিম কিয় কৰিম কাৰণ আমি ডিএনএ ৰেপ্লিকেশ্যন ইয়াৰ পিছৰ যেটো ডিএনএ ৰেপ্লিকেশ্যন প্ৰসেস আছে এইটো পঢ়াব গলে আমাৰ এটা সম্পূৰ্ণ ক্লাছ লাগিব গতিকে আমি আজি আৰু বেছি দিব খোজা নাই এইখিনি যিখিনি আমি দিছো সেইখিনি তোমালোকে নিশ্চয় পঢ়িবা আৰু ইয়াৰ পিছৰ যেটো নেক্সট ক্লাছ আছে সেই নেক্সট ক্লাছত আমি মেকানিজম অফ ডিএনএ ৰেপ্লিকেশ্যন এটা অত্যন্ত দৰকাৰী টপিক আৰু এই টপিকটো আমি নেক্সট ক্লাছত পঢ়িম ঠিক আছে ওকে থ্যাংক ইউ